খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালে, সকলোৰে ভাল ভালে। আজি এটা মানে চেলেঞ্জ হেৰি কৰোঁ বুলি ভাবিছোঁ। মানে কি হ'ল, আজি এইটো ভিডিঅ' কাট কুট নকৰোঁ, আকৌ যেনেকৈ সেনেকৈ আপলোড দি দিম, আপোনালোকে চাব পাৰিব। আপাচি RTR 160 মোৰ ফ্ৰেণ্ডৰ হয়, সি ক'লে যে টপ স্পীড 120লৈকে উঠাইছে। মানে মই ক'লোঁ 120ৰ ওপৰত যাব পাৰে চাগে, মই কনফিডেঞ্চ নহয়, এইটো কাৰণে আজি চেক কৰিম বুলি ভাবিছোঁ। আপোনালোকে চাব পাৰিব RTR 160 টপ স্পীড। এতিয়া বৰ্তমান ভিউটো চাই লওক, খালি ৰাস্তা পালে আপোনালোকক দেখাব চেষ্টা কৰিম টপ স্পীড। এতিয়া আমি আহি পালোঁ শৰাইঘাট ব্ৰিজ, আহক আমি একেলগে উপভোগ কৰোঁ শৰাইঘাট ব্ৰিজৰ সৌন্দৰ্য। এয়া আমি পাই গ'লোঁ শৰাইঘাট ব্ৰিজ, এইখনে আমাৰ শৰাইঘাট ব্ৰিজ, চাওক আৰু উপভোগ কৰক সৌন্দৰ্য। অলপ বেয়া হৈছে, এয়া আপাচি 200 RTR 200 160 পিছত গ'ল। মেৰামতি কৰি আছে, মানে বহুত পুৰণা পুৰণি হ'লতো, সেইটো কাৰণে অলপ অলপ বেয়া হৈছে। ভিউটো চাওক, ধুনীয়া ভিউ। মাজে মাজে অলপ অলপ জেগাত অলপ বেয়া হৈছে, সেইটো কাৰণে মেৰামতি কৰি থাকে, এনেকুৱা নহয় যে মেৰামতি নকৰে, মেৰামতি কৰি থাকে। মাজে মাজে অলপ অলপ জেগাত অলপমান বেয়া হৈছে ৰাস্তা, বাকী অ'কে আছে। ভিউটো চাই কেনেকুৱা লাগিছে? ওলাইছে আৰু, মানে ডুবিব ওলাইছে, লাষ্ট ফিনিচিং পুৰা ৰেড কালাৰ। এই চাওক, ইমান দীঘলীয়া হয় ভিডিঅ'টো, ভিডিঅ'টো নাজানো আৰু, বেছি দূৰ নাই, শৰাইঘাট ব্ৰিজ পাৰ হ'লে জালুকবাৰী, জালুক ৰাস্তা বেয়া হৈছে, এই পাৰ হ'লে জালুকবাৰী, জালুকবাৰীৰ পৰা আমি দেখাব চেষ্টা কৰিম। ইফালে জালুকবাৰীৰ পৰা খানাপাৰালৈকে এইটো ধুনীয়া ৰোড, চিংগল চিংগল ৰোড, চিংগল নহয় ডাবল ৰোড, চিংগল ৰোড কৰ, ধুনীয়া বহল ৰাস্তা আৰু প্ৰায় হাৱে খালী থাকে, তো তাতে আমি টপ স্পীডটো দেখাব চেষ্টা কৰিম। এতিয়া ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ যিহেতু, এইখিনিও দেখাই লওঁ, শৰাইঘাটৰ ভিউটো আপোনালোকক দেখালোঁ। এতিয়া জালুকবাৰী ব্ৰিজৰ ভিউটো দেখাব চেষ্টা কৰিম, অলপমান বেয়া হৈ আছে, মাজে মাজে অকণ অকণ চলি যাব। মাজে মাজে অকণ অকণ গাটা, বাকী চব অকে। নগাঁও 133 কিলোমিটাৰ, শ্বিলং 105, এয়াৰপৰ্ট 13 কিলোমিটাৰ, আৰু কিবা কিবি আছে, এইফালে যাব পাৰে। চিধা যাম আমি, চিধা মানে আমি যিহেতু চিধা ৰাস্তা খানাপাৰা লাইনত যাব লাগিব, সেইটো কাৰণে চিধা যাম। লেফ্ট চাইডে গ'লে পায় গুৱাহাটী চিটি,
ভালো করে ব্রিজ আপনার দেখাব চেষ্টা করেছো। এয়ারপোর্ট এয়ারপোর্টের পর আহিব লাগে এইফালে, এইফালে আমার ফ্রেন্ড আহক এয়া আমার ভূপেন হাজরিকা সমাধি ক্ষেত্র। ভূপেন হাজরিকা সমাধি ক্ষেত্র দেখিব পাৰিছে। আমার জালুকবাড়ি ব্রিজ আমার বলে কোয়া যায়, আমার বলে নয় আমার সকলরে। এইফালে লেফট সাইডে গেলে প্রায় এয়ারপোর্টের পিনে যাব পারি, আমি সিধা যাম খানাপাড়া লাইনত। ইয়ারপর আপনার টপ স্পিড দেখাব চেষ্টা করেন। পার করে লো লাগিব ইয়ার কারণে। আরো উঠি আসলে মোটামুটি মোর আইডিয়া 130 লৈকে যাব, মানে অলপ খালি আসলে আরো নেক্সট টাইম দেখাব চেষ্টা করিম। মোর আইডিয়া 130 যাব, টেনশন নলওয়াকে
ঠিক আছে, আজিলৈ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, আজিলৈ বাই বাই। এতিয়া আমি ঘৰ আহি পালোঁ, মোটামুটি আমাৰ চক পালোঁ, বৰাবাৰ চক। বেছি দীঘলীয়া নকৰোঁ, আজিলৈ বাই বাই, ঠিক আছে।